ক খ গ ঘ ঙ প্ৰথম চ দ্বিতীয় চ বৰ্গীয় জ ঝ ঞ মূৰ্ধন্য ত মূৰ্ধন্য থ মূৰ্ধন্য দ মূৰ্ধন্য ধ মূৰ্ধন্য ন দন্ত্য ত দন্ত্য থ দন্ত্য দ দন্ত্য ধ দন্ত্য ন প ফ ব ভ ম অন্তস্থই জ ৰ ল ৱাব্ব তালব্য হ মূৰ্ধন্য হ দন্ত্য হ হ ক্ষ দয়ে ৰ ধয়ে ৰ অন্তস্থই য় হচন্তৰ অনুচং বিসৰ্গ চন্দ্ৰবিন্দু